মাজুলীর গড়মূর থানাত ভয়ঙ্কর ঘটনা। গড়মূর থানার পার্কিংত জুই লাগি গেল। মাছনিখা থানা চৌহদর ভিতরতে দুর্বৃত্তই জ্বলাই থৈ গল তিনিখনকৈ বাহন, এখন 207 বর্জ্য বাহন, এখন 709 ট্রাক আর এখন বলেরো বাহনত অগ্নি সংযোগ করে দুর্বৃত্তই। থানার ভিতরত আরক্ষী থাকার পিছতো দুর্বৃত্তই গাড়ি জ্বলাই থৈ যোৱা ঘটনাক লৈ সমগ্র মাজুলীতে সৃষ্টি হয়েছে তীব্র চাঞ্চল্য। ইয়াত লাগে, ইয়াত কেনে লাগে, এটা অসম্ভব, এটা মানুষে লগাই দিব লাগিব, তাত গাড়ি, এটা কোনো সম্ভবই নহয়। সুখ নিদ্রাত থকা গড়মূর আরক্ষী গাড়ি জ্বলা বুলি খবর দিছিল এজন যুবকে। বিকাশ দাস নামৰ যুৱকজনে নিশা ভাওনা চাই ঘৰলৈ উভতি অহাৰ পথত প্ৰত্যক্ষ কৰিছিল এই অগ্নিকাণ্ড। যুৱকজনে আৰক্ষীক খবৰ দিয়াৰ লগতে নিজেও অগ্নি নিৰ্বাপণৰ চেষ্টা চলাইছিল। 12:10 তেনেকুৱা টাইম হ'ব সঠিক টাইম, তেতিয়া আমি আহিছিলোঁ আপোনাৰ আশ্ৰমৰ কমলাবাৰী আশ্ৰমৰ পৰা, আমি ভাওনা চাই আহিছিলোঁ মোৰ এজন মোৰ লগৰ সতীৰ্থ এজনৰ সৈতে। তেতিয়া আহোঁতে আমি থানাৰ নোপোৱাৰ আগতে ফায়াৰ ব্ৰিগেড অফিচাৰৰ ওচৰত এখন গাড়ী অভাৰটেক কৰিছোঁ, আৰু বাকী কোনো নাই, জনশূন্য ৰাস্তা। তাৰপৰা আহি পিনি দেখিছোঁ, ছেকেণ্ড দেখিছোঁ আপোনাৰ থানাৰ পাৰ্কিঙত আপোনাৰ দুখন গাড়ী দুটা জেগাত জ্বলি আছে। তেতিয়া জ্বলি থকা প্ৰত্যক্ষ কৰি আমি থানালৈ খবৰ দিবলৈ দৌৰ মাৰি গ'লোঁ। এই ঘটনাক লৈ গড়মূর আৰক্ষীৰ ভূমিকা দেখি আচৰিত হৈ পৰিছে মাজুলীৰ ৰাইজ। থানাত আৰক্ষী থকাৰ পিছতো দুৰ্বৃত্তই কেনেকৈ গাড়ী চলাই থৈ গ'ল তাক লৈও বহু প্ৰশ্নৰ অৱতাৰণা হৈছে। এনে চাঞ্চল্যকৰ ঘটনা সংঘটিত হোৱাৰ পিছত গড়মূৰ আৰক্ষীক সমালোচনা কৰিছে মাজুলীৰ সচেতন ৰাইজে। থানা চৌহদতে দুষ্কৃতিকাৰীয়ে গাড়ী জ্বলোৱাৰ পিছত নিৰাপত্তা ব্যৱস্থাক লৈ প্ৰশ্ন কৰিছে ৰাইজে। এনে ঘটনাৰ পিছত শংকিত হৈ পৰিছে মাজুলীৰ ৰাইজ। নিশা পহৰাৰ ব্যৱস্থা কৰিবলৈ আৰক্ষীক দাবী কৰিছে স্থানীয় লোকে। এইটোতো একেবাৰে দুৰ্ভাগ্যজনক ঘটনা, কিয়নো থানাৰ গাড়ী থানাৰ কেম্পাছৰ ভিতৰত দুৰ্বৃত্তই জ্বলাই থৈ গৈছে। ইয়াত কোনো মানে নিৰাপত্তা ব্যৱস্থা নাই, গতিকে আমি জনসাধাৰণ শংকিত হৈছোঁ, কিয়নো আমাৰ ইয়াত এইটো গড়মূৰ এৰিয়াটো এটা হ'ল ব্যৱসায় প্ৰতিষ্ঠান জেগা, ইয়াতে গোটেই ব্যৱসায় চলি থাকে। গতিকে মই এটাই অনুৰোধ জনাইছোঁ যে ইয়াত পহৰা ব্যৱস্থা কৰক। পূৰ্বে মাজুলীত কম আছিল চুৰি ডকাইতিৰ ঘটনা, কিন্তু শেহতীয়াকৈ সন্ত্ৰাসৰ সৃষ্টি কৰিছে দুষ্কৃতিকাৰীয়ে। এদিন পূৰ্বে এখন দোকানতো অগ্নি সংযোগ কৰিবলৈ চেষ্টা চলাইছিল দুৰ্বৃত্তই, সেয়েহে নিশা পেট্ৰলিঙৰ ব্যৱস্থা কৰিবলৈ দাবী জনাইছে ৰাইজে। এনে দুষ্কৃতিকাৰীক কৰায়ত্ব কৰি সাধাৰণ লোকক নিৰাপত্তা প্ৰদান কৰিবলৈ দাবী জনাইছে স্থানীয় লোকে। পেট্ৰলিঙৰ ব্যৱস্থা নকৰাটো আটাইতকৈ দুৰ্ভাগ্যজনক কথা, পহৰাৰ ব্যৱস্থা নাই কোনো, গতিকে এদিন পূৰ্বেও এখন ব্যৱসায় প্ৰতিষ্ঠানৰ পেট্ৰলিপুৰ সমীপত এনে দুষ্কাৰ্যই জুই জ্বলাবলৈ প্ৰচেষ্টা হাতত লৈছিলে, কিন্তু দুৰ্ভাগ্যক্ৰমে সেই ব্যৱসায় কেন্দ্ৰস্থল সেই ব্যৱসায় প্ৰতিষ্ঠানটি আমাৰ ৰক্ষা পৰিলে। গতিকে আৰক্ষী প্ৰশাসনক অতি শীঘ্ৰে কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা কৰি এনেধৰণৰ দুষ্কাৰ্য সংঘটিত কৰা দুষ্কৃতিকাৰীসকলক কাৰায়ত্ব কৰি সাধাৰণ জনতাক নিৰাপত্তা প্ৰদান কৰিবলৈ আমি সাধাৰণ জনতাই অনুৰোধ জনাইছোঁ। গড়মূৰ থানা চৌহদত দুষ্কৃতিকাৰীয়ে তিনিখনকৈ বাহন জ্বলোৱাৰ পিছত আৰক্ষীয়ে সুচাৰুৰূপে দায়িত্ব পালন কৰা নাই বুলি অভিযোগ উত্থাপন কৰিছে ৰাইজে। হয়, আৰক্ষী প্ৰশাসন আমাৰ জনসাধাৰণৰ কাৰণে, প্ৰথম পোন কথাটো হ'ল আৰক্ষী প্ৰশাসন আমাৰ জনসাধাৰণৰ কাৰণে। বিভিন্ন সময়ত আমাৰ সাধাৰণ জনতাৰ সহায় বিচাৰি, বিপদৰ পৰা সহায় বিচাৰি আমাৰ আৰক্ষী প্ৰশাসনৰ ওচৰলৈ আহে, গতিকে তেওঁলোকৰ প্ৰথম কথাটো হৈছে, প্ৰথম প্ৰধান কামটো হৈছে আমাক সাধাৰণ জনতাক নিৰাপত্তা প্ৰদান কৰা। গতিকে আৰক্ষী প্ৰশাসনৰ এইটোকে বুজাইছে, এতিয়া আৰক্ষী প্ৰশাসনে এই দৃষ্টিত তেওঁলোকৰ কামসমূহ ভালকৈ কৰা নাই, যিহেতু আৰক্ষী প্ৰশাসনৰ তেওঁলোকৰ যিটো ডিউটি সেইটো ভালদৰে কৰা নাই। গুৰুত্বপূৰ্ণ কথা যে আৰক্ষীয়ে CCTV ফুটেজ পৰীক্ষা কৰিও কোনো সংসূত্ৰ উলিয়াব পৰা নাই দুৰ্বৃত্তৰ। মাজুলী জিলা সদৰৰ মূল আৰক্ষী থানাত এনেদৰে বাহন জ্বলাই থৈ যোৱা ঘটনাই উদঙাইছে গড়মূৰ আৰক্ষীৰ সপোলা স্বৰূপ। এতিয়া মাজুলীৰ ৰাইজৰ প্ৰশ্ন,
কেতিয়াকৈ আৰক্ষীৰ জালত পৰিব থানাৰ বাহন জ্বলোৱা কাণ্ডৰ অভিযুক্ত? মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈ, NB News।